বাজেটত বানপানী, এটা জ্বলন্ত সমস্যা বানপানী। আর সেই বানপানী সমস্যা সমাধান করার বাবে অসম বাজেটত বিশেষ পরিকল্পনা গ্রহণ করা হয়েছে। অসমৰ বানপানী সমস্যা সমাধানৰ বাবে কি কি সিদ্ধান্ত লোৱা হৈছে? বানপানীক অন্য দিশেৰে বোৱাই নোৱাৰ বাবে বিজ্ঞানসন্মত পদ্ধতিৰ কথা কোৱা হৈছে আজিৰ বাজেটত। বানপানীৰ দিশ সলনিৰ বাবে ব্ৰহ্মপুত্ৰৰ সৈতে জলাশয়সমূহৰ সংলগ্নৰ এটা উদ্ভাৱনীমূলক পদক্ষেপ গ্ৰহণ কৰা হৈছে আজিৰ অসম বাজেট 2024ত। সম্পূৰ্ণ বিজ্ঞানসন্মত তথ্য আৰু অধ্যয়নেৰে এইখিনি পদক্ষেপ গ্ৰহণ কৰা বুলি আজিৰ বাজেটত সদৰি কৰা হৈছে। বানপানী অন্যফালে বোৱাই নিয়াৰ ক্ষেত্ৰত জলাশয় আৰ্দ্ৰভূমি চিনাক্ত কৰাৰ বাবে যিখিনি প্ৰয়োজনীয় পদক্ষেপ আছে সেইখিনিও গ্ৰহণ কৰা হ'ব। তাৰ বাবে ইতিমধ্যে জৰীপৰ কাম সমাপন হৈ গৈছে। এই জৰীপৰ জৰিয়তে মুঠ 271টা জলাশয় হ্ৰদ বানপানী বোৱাই নিয়াৰ ক্ষেত্ৰত উপযুক্ত হিচাপে বিবেচিত হৈছে আৰু এই সকলোখিনি কাম কৰা হ'ব উপযুক্ত বৈজ্ঞানিক পদ্ধতিৰ জৰিয়তে আৰু বাস্তৱসন্মত পদ্ধতিৰে। বানপানীৰ দিশ সলনিৰ বাবে ব্ৰহ্মপুত্ৰৰ সৈতে জলাশয়সমূহৰ সংলগ্নকৰণৰ উদ্ভাৱনমূলক পদক্ষেপ, আমি শেহতীয়া বিজ্ঞানসন্মত তথ্য আৰু অধ্যয়নেৰে নতুন পদক্ষেপ গ্ৰহণ কৰিছোঁ। বানপানী অন্যফালে বোৱাই নিয়াৰ বাবে উপযুক্ত জলাশয় আৰ্দ্ৰভূমি চিনাক্তকৰণৰ অৰ্থে আমি উত্তৰ পূব মহাকাশ প্ৰয়োগ কেন্দ্ৰৰ জৰিয়তে জৰীপ চলাইছিলোঁ। ইয়াৰ জৰিয়তে সৰ্বমুঠ 271টা জলাশয় হ্ৰদ য'ত 10 হেক্টৰতকৈ বিস্তৃত পানী আছে বানপানী অন্যফালে বোৱাই নিয়াৰ বাবে উপযুক্ত বিবেচিত হৈছে। উপযুক্ত বৈজ্ঞানিক তথ্যৰ গৱেষণাৰ ভিত্তিত কেতবোৰ নতুন ব্যৱস্থাৰ প্ৰয়োগেৰে প্ৰথম পৰ্যায়ত জলধাৰণ ক্ষমতা অতিৰিক্ত 220 লাখ কিউবিক মিটাৰলৈ বৃদ্ধি কৰাৰ জৰিয়তে কেইটামান বৃহৎ আকাৰৰ জলাশয় পুনৰ্জীৱিতকৰণ আৰু পুনৰুদ্ধাৰ কৰাৰ বাবে চিনাক্ত কৰা হৈছে। উত্তৰ পূব মহাকাশ প্ৰয়োগ কেন্দ্ৰ নেছেকে বানপানী সৃষ্টি কৰা নদীসমূহৰ জলবিজ্ঞান বিশ্লেষণ কৰিছিল। এই অধ্যয়নটোত এইটোৱে লক্ষ্য কৰা হৈছিল যে বানপানীয়ে পথ সলনিৰে কিছু সংখ্যক নদীৰ বানৰ আধিক্যৰ সময়ত ইয়াৰ জলৰাশি 20%ৰ পৰা 80%লৈ হ্ৰাস কৰিব পাৰে। এই পদক্ষেপে পৰ্যটন ক্ষেত্ৰখনক উল্লেখযোগ্যভাৱে সহায় কৰাৰ লগতে ভূভাগৰ নিম্নগামী জলপৃষ্ঠক ওপৰলৈ অনাত আৰু দুৰ্বল জল পৰিৱেশ তন্ত্ৰৰ পুনৰ উদ্ধাৰ কৰাত সহায় কৰিব। ই এক বহনক্ষম ধৰণেৰে পৰিৱেশ তন্ত্ৰজনিত সেৱাৰ ওপৰত নিৰ্ভৰ কৰা সম্প্ৰদায়সমূহক জীৱিকাৰ ক্ষেত্ৰত উপকৃত কৰিব। মথাউৰি নিৰ্মাণৰ পৰম্পৰাগত ব্যৱস্থাৰ পৰা আঁতৰি জলাশয় আৰু ব্ৰহ্মপুত্ৰৰ বানপানীৰ সংগত ব্যৱস্থাপনাৰ এই নতুন পদ্ধতি বান প্ৰতিৰোধৰ ক্ষেত্ৰত ৰাজ্যখনৰ এক যুগান্তকাৰী পদক্ষেপ। ইয়াৰ বাবে মই প্ৰায় 200 কোটি টকাৰ আবণ্টন দিয়াৰ বাবে প্ৰস্তাৱ কৰিছোঁ। উল্লেখযোগ্য যে উত্তৰ পূব মহাকাশ প্ৰয়োগ কেন্দ্ৰই অসমত বানপানী সৃষ্টি কৰা জলধাৰাসমূহৰ পৰীক্ষণ কৰিছিল, ইয়াৰ জলবিজ্ঞান বিশ্লেষণ কৰিছিল আৰু তাৰ পাছতেই সাময়িকভাৱে এটা পদক্ষেপ ৰূপত এতিয়া আগন্তুক দিনত বানপানী প্ৰতিৰোধৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব।